সকলকে স্বাগতম জানাইছো এক্সাম প্রিপারেশন ইউটিউব চ্যানেলটির অন্য একটা ভিডিওলে। আজি মই তোমালোক 2021 বর্ষৰ অসম বিধানসভাৰ মন্ত্রীসমূহৰ নাম সমূহ কম। তো আহা আমি ভিডিওটো স্টার্ট কৰো। নাম্বার ওয়ান কুয়েশ্চনটো হল অসমৰ বৰ্তমান মুখ্যমন্ত্রীজন কোন? ইয়াৰ উত্তৰটো হল ডক্টৰ হিমন্ত বিশ্ব শর্মা। আমি সকলোৱে জানো যে অসমৰ বৰ্তমান মুখ্যমন্ত্রীজন হল ডক্টৰ হিমন্ত বিশ্ব শর্মা। কুয়েশ্চন নাম্বার টু, অসমৰ বৰ্তমান শিক্ষামন্ত্রীজন কোন? অসমৰ বৰ্তমান শিক্ষামন্ত্রীজন হল ৰমেশ পেগু। এইটো অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন যে অসমৰ বৰ্তমান শিক্ষামন্ত্ৰীজনৰ নাম হ'ল ৰমেশ পেগু। কুৱেশ্চন নাম্বাৰ থ্ৰী, অসমৰ বৰ্তমান স্বাস্থ্যমন্ত্ৰীজন কোন? ইয়াৰ উত্তৰটো হ'ল কেশৱ মহন্ত। এইটো অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন যে অসমৰ বৰ্তমান স্বাস্থ্যমন্ত্ৰীজন হ'ল কেশৱ মহন্ত। কুৱেশ্চন নাম্বাৰ ফ'ৰ, অসমৰ বৰ্তমান বিত্তমন্ত্ৰী কোন? ইয়াৰ উত্তৰটো হ'ল অজন্তা নেওগ। তোমালোকে আৰু এটা কথা মনত ৰাখিবা যে অজন্তা নেওগ এওঁ প্ৰথমগৰাকী মহিলা বিত্তমন্ত্ৰী, অর্থাৎ এর আগত কোনো মহিলা বিত্তমন্ত্রী হওয়া নাছিল। কুয়েশ্চন নাম্বার ফাইভ, অসমৰ বৰ্তমান গৃহ বিভাগ মন্ত্রী কোন? ইয়াৰ উত্তৰটো হল ডক্টৰ হিমন্ত বিশ্ব শর্মা। এটা কথা মনত ৰাখিবা যে ডক্টৰ হিমন্ত বিশ্ব শর্মা যদি অসমৰ মুখ্যমন্ত্রী, কিন্তু ইয়াৰ লগতে তেওঁ গৃহ বিভাগ মন্ত্রীর দায়িত্বটো পালন কৰিব। কুয়েশ্চন নাম্বার সিক্স, অসমৰ বৰ্তমান চাহ জনগোষ্ঠীর কল্যাণ মন্ত্রী কোন? ইয়াৰ উত্তৰটো হল সঞ্জয় কিষণ। কুয়েশ্চন নাম্বার সেভেন, অসমৰ বৰ্তমান জলসিঞ্চন মন্ত্রী কোন? ইয়াৰ উত্তৰটো হল অশোক সিংহল। কুয়েশ্চন নাম্বার এইট, অসমৰ বৰ্তমান পৰিবহন উদ্যোগ আৰু বাণিজ্য মন্ত্রী কোন? ইয়াৰ উত্তৰটো হল চন্দ্রমোহন পাটোৱাৰী। কুয়েশ্চন নাম্বার এইট, সমতল জনজাতি আৰু পিছপৰা শ্রেণীৰ কল্যাণ মন্ত্রী কোন? ইয়াৰ উত্তৰটো হল ইউজি ব্ৰহ্ম। এটা কথা মনত ৰাখিবা যে এওঁ অনলি বিটিচি এৰিয়াৰ বাবে, নন বিটিচি এৰিয়াৰ বাবে নহয়। আৰু ইউজি ব্ৰহ্মৰ সম্পূৰ্ণ নামটো হল উৰ্খাও গৌৰা ব্ৰহ্ম। কুয়েশ্চন নাম্বার টেন, খনি আৰু খনিজ বিভাগ মন্ত্রী কোন? ইয়াৰ উত্তৰটো হল যোগেন মোহন। কুয়েশ্চন নাম্বার ইলেভেন, অসমৰ বৰ্তমান জলসম্পদ মন্ত্রী কোন? ইয়াৰ উত্তৰটো হল পীযুষ হাজৰিকা। কুয়েশ্চন নাম্বার টুৱেলভ, অসমৰ বৰ্তমান পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্রী কোন? ইয়াৰ উত্তৰটো হল ৰঞ্জিত কুমাৰ দাস। কুয়েশ্চন নাম্বার থাৰ্টিন, পৰিৱেশ আৰু বন বিভাগ মন্ত্রী কোন? ইয়াৰ উত্তৰ হল পৰিমল শুক্লবৈদ্য। কুয়েশ্চন নাম্বার ফোরটিন, বর্তমান অসমৰ কৃষি আৰু পশুপালন মন্ত্রী কোন? ইয়াৰ উত্তৰটো হল অতুল বৰা। তো এই হল অসমৰ 14জন বিধানসভাৰ মন্ত্রী। তোমালোকক যদি মোৰ এই ভিডিওটো চাই ভাল লাগিছে, তেতিয়াহলে মোৰ এই চেনেলটো সাবস্ক্রাইব কৰিবা আৰু কাষত থকা বেল আইকনটি প্রেছ কৰিবা, যাতে মই যিকোনো ভিডিও আপলোড দিওঁ সকলোতকৈ আগতে তোমালোকে নোটিফিকেশন পাই যোৱা। সো আজিলৈ ইমানে, আৰু লগ পাম নেক্সট এটা ভিডিও। থ্যাংক ইউ সো মাছ।